চ'ত মাহত ৰাখি থওক মনে মনে এই ঠাইত এই এটি বস্তু, দেখিব চমৎকাৰ, গোটেই ঘৰতেই সুখ শান্তিৰে বিৰাজমান হৈ থাকিব। বন্ধু বান্ধৱীসকল, প্ৰতিটো শুভ কাৰ্যত চাউলৰ ব্যৱহাৰ কৰা হয়। পূজা পাৰ্বণত যদি চাউল নাথাকে তেন্তে সেই পূজা আধৰুৱা হয়। জ্যোতিষশাস্ত্ৰ অনুসৰি চাউলৰ দ্বাৰা কৰিব পৰা এনে কিছুমান উপায় আছে যাৰ দ্বাৰা ব্যক্তিৰ জীৱনৰ পৰা দৰিদ্ৰতা দূৰ হৈ যায় আৰু ঘৰলৈ সুখ শান্তিও সমৃদ্ধি আহে। সকলো প্ৰকাৰৰ গ্ৰহৰ দোষ দূৰ হয়, লগতে আৰ্থিক সমস্যা দূৰ হয়। বন্ধু বান্ধৱীসকল, যদি আপোনাৰ বেপাৰ বাণিজ্যত বা চাকৰি বা যিকোনো কাৰ্যত বাধা বিঘিনিয়ে দেখা দি থাকে তেন্তে কেইটামান চাউল অলপ গুড় দি ভাজি কাউৰীক খাবলৈ দিব। এনে কৰিলে আপোনাৰ পথ মুকলি হ'ব, চাকৰিৰ যোগ মিলিব। এতিয়া জানো আহক চ'ত মাহৰ শেষৰ দিনটিত চাউলত কৰা এই উপায়টিৰ সম্বন্ধে। সন্ধ্যা স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি এডাল ৰঙা সূতাৰে এগচি শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব ভগৱান গণেশ ও মা লক্ষ্মীৰ ওচৰত। ইয়াৰ পাছত এটুকুৰা হালধি অৰ্পণ কৰিব আৰু এই মন্ত্ৰটি 108 বাৰ জপ কৰিব। ওম নমো ভগৱতে বাসুদেৱায় মন্ত্ৰ জপ কৰাৰ পাছত সেই হালধি টুকুৰাটো চাউলৰ ওপৰত ৰাখি থ'ব। এনে কৰিলে আপোনাৰ হাতলৈ ধন টকা অহাৰ বাট মুকলি হ'ব।